বান্ধৱীসকল আপোনালোকক স্বাগতম জনাইছো হেল্ল' গাইজৰ অন্য এটা অনুষ্ঠানলৈ হয় বন্ধু বান্ধৱীসকল আজি কেমেৰা পাৰ্চন ঢেৰকণী সহযোগত মই মেমেৰাই আজি অনুষ্ঠানটি আৰম্ভ কৰিবলৈ আহিছোঁ পোনপ্ৰথমে আমি ডাঙৰীয়ালৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ ডাঙৰীয়া নমস্কাৰ মই সকলোলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ দৰ্শকসকল তেন্তে আমি পলম নকৰি আজি অনুষ্ঠানটি আমি আৰম্ভ কৰিবলৈ আহিছোঁ নমস্কাৰ ডাঙৰীয়া আপুনি এটা গানৰ জৰিয়তে সমগ্ৰ অসমত আপুনি ভাইৰেল হৈ পৰিছে অ নব কচু খালে খজুৱাই হয় ডাঙৰীয়াটো আপুনি কি গাইছে অ নব কচু খালে খজুৱাই আপোনাৰ গানৰ মানে কি ক'ম আৰু ডাঙৰীয়া এই গানটোৰ জৰিয়তে আপোনাৰ গোটেই অসমৰ সৰু সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰ মানুহলৈকে গাইছে প্লিজ আপুনি অনুগ্ৰহ কৰি আমাৰ হেল্ল' গাইজৰ ষ্টুডিঅ'টো দৰ্শকসকলৰ বাবে এই গানটো এবাৰ শুনক আপোনাৰ এই গানটো শুনিবলৈ হাজাৰ হাজাৰ দৰ্শক পাগল হৈ আছে পাগলৰ দৰে জঁপিয়াই ফুৰিছে আপুনি গানটো শুনক ডাঙৰীয়া পাগল হৈ ফুৰিছে কৈছো নহয় পাগল নিশ্চয় ডাঙৰীয়া মই ইয়াৰ নামক কচু খালে খজুৱাই গানটো আপোনালোকৰ বাবে শুনাম এই গানটোত মোৰ বহুতো স্মৃতি জড়িত হৈ আছে ডাঙৰীয়া আপুনি ইয়াৰ নামক কচু খালে গানটো শুনিব বিচাৰিছে বহুতো দৰ্শকে শুনিছে ইতিমধ্যে মোক আপোনালোকৰ হেল্ল' গাইজৰ ষ্টুডিঅ'লৈ মতাৰ বাবে মই পোনপ্ৰথমে আপোনাক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে মই কৈছোঁ ডাঙৰীয়া মোক নিউজ লাইভে মাতিছে বহুতো ইউটিউব চেনেলত ওলাইছোঁ অসমৰ য'তে ত'তে মই ভাইৰেল হৈ পৰিছোঁ বহুতো সৰু সৰু ল'ৰা ছোৱালীয়ে মোৰ এই নব কচু খালে খজুৱাই গানটো গাবলৈ আৰম্ভ কৰিছে আৰু আপুনিতো জানেই ডাঙৰীয়া মই যোৰহাটৰ জুবিন মই যোৰহাটৰ দ্বিতীয় জুবিন আপোনালোক জানে আৰু মোৰ নামটো কিয় জুবিনেই আপোনালোকে নিশ্চয় অৱগত হৈছে ইতিমধ্যে মই চাহ জনগোষ্ঠীৰ লোক আগতে মই বাটে চাতে গান গাই ফুৰিছিলোঁ আজিকালিও মই বাটতে গাওঁ ষ্টেজতো গাইছোঁ দুবাৰ তিনিবাৰকৈ মাতিছে মোক এবাৰ প্ৰগ্ৰেম কৰিবলৈ আৰু ডাঙৰীয়া নিউজ লাইভে মাতি আছে মই শুনিছোঁ তলিক্য বৰাই কৈছে মোক নিউজ লাইভে মাতিছে ইয়াৰ পিছত ডাঙৰীয়া মই দৰ্শকসকলৰ বাবে সঁহাৰি জনাই এই নম্বৰ কচু খালে খজুৱাই গানটো গাম কিন্তু ডাঙৰীয়া ইয়াৰ আগতে আপুনি মোক কেইটকা দিব লাগিব সেইটোতো হিচাপ কৰিব লাগিব ন ডাঙৰীয়া কেইটকা দিব আপুনি মোক ক'ব লাগিব তেতিয়াহে মই ডাঙৰীয়া ইয়ে নব কচু খালে খজুৱাই আপোনালোকৰ দৰ্শকৰ বাবে শুনাম ডাঙৰীয়া আপোনাক আমি 20 টকা দিম আপুনি গানটো গাই বুলি শুনাওক হয় ডাঙৰীয়া মই গাবলৈ ওলাইছোঁ ইয়ে নব কচু খালে খজুৱাই ডাঙৰীয়া গানটোৰ গাবলৈ লোৱাৰ আগতে গানটোৰ অলপ কাহিনী আছে ইয়ে নব কাহিনীটো আপুনি শুনিলে নিশ্চয় পাগল হ'ব এই গান ইয়ে নব কচু খালে খজুৱাই এই গানটোৰ লগত বহুতো স্মৃতি জড়িত হৈ আছে ডাঙৰীয়া মই ক'ব ওলাইছোঁ দৰ্শকসকলৰ বাবে ইয়ে নব কচু খালে খজুৱাই গানটোৰ কাহিনী দাদাই ৰাতি ডিউটিৰ পৰা আহোঁতে ডাঙৰ এটা ৰৌ মাছ লৈ আহিছিল ৰৌ মাছটো মাছডোখৰ খালোঁ কিন্তু মাথাটো থৈ দিলে পাছদিনা ৰাতিপুৱা মানে দুপৰীয়া টাইমত নবৌ হৈছে জুবিন সেই বাৰীৰ পৰা কচু কেইটামান লৈ আহি দিওঁ ৰৌ মাছৰ মাথাটো কালি বোলে থাকি গ'ল সেই মাথাটো দি বোলে বনাব লাগিব ভাজি এখন মই বোলো কচু দি খাই ভালেই লাগে ৰৌ মাছ গ'লোঁ ক'লা কচু লৈ আহিলোঁ মই ধুনীয়াকৈ নবৌৱে গুচালে জালুক চালুক দি বনালোঁ এনেকুৱা ধুনীয়া বনাইছে খাবলৈ মন গৈছে ভাত খাব বহিলোঁ দিলে কচু চেলেকি খাই খাইছোঁ খজুৱাইছে মানে বৈদ্য খজুৱাইছে ভাত খাইছোঁ খজুতি মৰা নাই নমৰে খজুতি পানী খাইছোঁ নাই নমৰে খজুতি নমৰে নবৌক মাতি আনিলোঁ নবৌ এইপিনে আহকচোন এই কচুটো যে খাইলে খজুৱাইছে কাহিনীটো কি হৈছে নবৌক মই সুধিছোঁ নবৌৱে কৈছে এই কচুটোত ক'লে খজুৱাইছে নবৌ গম পোৱা নাই তেতিয়া মই নবৌক কৈছোঁ নবৌ আপুনি এটা ভুল কৰিলে নহয় আপুনি টেঙাটো দিলে নে নিদিলে নবৌৱে কৈছে ইছ টেঙাটো দিবলৈ মই পাহৰি থাকিলোঁ তেতিয়া মই এটা গান লিখিয়ে পেলালোঁ এই নবৌ কচু খালে খজুৱাই হয় দৰ্শকসকল তেতিয়াই মই এটা গান লিখিলোঁ ইয়ে নবৌ কচু খালে খজুৱাই মই এতিয়া গাবলৈ ওলাইছোঁ ইয়ে নবৌ কচু খালে খজুৱাই কেমেৰামেন ঢেৰকণী তুমি ডাঙৰীয়াৰ এক্টিংটো অকণমান লক্ষ্য দিবা কেমেৰাটো ভালকৈ কৰা দেই ডাঙৰীয়া গাবলৈ আহিছে ইয়ে নব কচু খালে খজুৱাই Thank you.
প্ৰিয় দৰ্শকসকল, ডাঙৰীয়াৰ বাবে এটা জোৰদাৰ হাত চাপৰি। ডাঙৰীয়া, আপুনি এইটো গান গাই যথেষ্ট সমাদৰ লাভ কৰিছে। হয় ডাঙৰীয়া, আপুনি এই গানটোৰ পিছৰ কলিটো দৰ্শকসকলৰ বাবে শুনক। নিশ্চয় ডাঙৰীয়া, মই পিছৰ দুফাকি গাবলৈ পাৰিমাণে সাধ্য অনুসাৰে চেষ্টা কৰিছোঁ। মই লিখিছোঁ, মই গাবলৈ ওলাইছোঁ পিছৰ দুফাকি। পুলি মাটিত চেনি নাই, মহলতো গাখীৰ নাই। পুলি মাটিত চেনি নাই, মহলতো গাখীৰ নাই। জুবিনক চাহ দিবলৈ, পুখুৰীতো পানী নাই। তোমাৰে ঐ মৰমত মই হলো নিৰুপায়, তোমাৰে ঐ মৰমত মই হলো নিৰুপায়। দুভাগ ৰাতিয়ে নব বেদনাই মোক কন্দুৱাই, দুভাগ ৰাতিয়ে নব বেদনাই মোক কন্দুৱাই। ডাঙৰীয়া, সঁচাই আপোনাৰ গান শুনি ভাল লাগিছে। আপোনাৰ গান যে শুনি থাকো লাগিছে। ডাঙৰীয়া, সময়ৰ প্ৰতি লক্ষ্য ৰাখি আপোনাক আজি আমাৰ ষ্টুডিঅ'ৰ পৰা বিদায় দিব লাগিব। আপোনাৰ গান শুনিছিলোঁ, আগতে বহুত শুনিছিলোঁ ইউটিউবত। আজি সন্মুখত আপোনাৰ গান শুনিলোঁ, ভাল লাগিলে, আনন্দ কৰিলোঁ, ফূৰ্তি কৰিলোঁ। আপোনাক যেন বিদায় দিব মন যোৱা নাই মোৰ, এনেকুৱা লাগিছে যেন আপোনাৰ লগত আৰু 2-4 ঘণ্টামান কটাব পৰা নাই, ভাল লাগিলেহেঁতেন। কিন্তু কি কৰিব, ক্ষমা কৰিব ডাঙৰীয়া। আজি আমাৰ ষ্টুডিঅ'ৰ পৰা আপোনাক বিদায় দিম। খন্তেক পিছতে আমাৰ দ্বিতীয়টো শ্ব' আৰম্ভ হ'ব। সেয়েহে ডাঙৰীয়া, আপুনি হেল্ল' গাইজৰ দৰ্শকসকলৰ বাবে কিবা এটা কৈ দিয়ক। প্ৰিয় দৰ্শকসকল, মই এটা গানৰ জৰিয়তে আজি অনুষ্ঠানটো সমাপ্ত কৰিম, কিন্তু তাৰ আগতে কেইটামান কথা কৈ লওঁ। যদি হেল্ল' গাইজৰ চেনেলটো চাই ভাল পায়, যদি ভিডিঅ'সমূহ চাই ভাল পায়, লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক। আৰু কাষতে থকা বেল আইকনটো দবাই থৈ যাবলৈ নাপাহৰিব। আৰু মোক পপুলাৰিটি দিবৰ বাবে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কৈ থৈছোঁ কিন্তু দেই, মই আকৌ বেলেগ বস্তু, মই বেলেগ গান গাই দিম আকৌ। কচু খালে খজুৱাই আকৌ ছাবস্ক্ৰাইব কৰি দিয়া দিম, মই বেলেগ বস্তু। নৱ সঁহাৰি বিচাৰি মই নৱ ওচৰলৈ আহিছোঁ, আৰু নৱ ওচৰত মই গাইছিলোঁ, গাবলৈ আৰম্ভ কৰিছোঁ। নৱ ওচৰত মই কি বুলি গাইছিলোঁ? নৱ আহিছোঁ সহায় বিচাৰি, নৱ তোমাৰে ঐ ওচৰত, তোমাৰে ঐ মৰমত মই হলো নিৰুপায়, তোমাৰে ঐ মৰমত মই হলো নিৰুপায়। দুভাগ ৰাতিতে নব বেদনাই মোক কন্দুৱাই, দুভাগ ৰাতিতে নব বেদনাই মোক কন্দুৱাই, দুভাগ ৰাতিতে নব বেদনাই মোক কন্দুৱাই। ধন্যবাদ।